মধুস্মিতা আপনালোক সকলোকে স্বাগতম জানাইছো আমাৰ চেনেললৈ কি খবৰ বাৰু সকলোৱে আশা কৰো সকলো ভালেই আছে আৰু এইকেইদিন মই বহুতৰে কমেণ্ট পাই আছো আৰু বহুতে সুধি আছে যে বা ভিডিঅ' কিয় কণ্টিনিউ পৰা নাই আৰু মোৰ বেয়া লাগিছে আপোনালোকৰ মেছেজ কমেণ্টবোৰ পাই আৰু মোৰ অকণমান কিবা কিবি ব্যস্ততাৰ কাৰণে ভিডিঅ' দিব পৰা নাই আপোনালোকে প্লিজ বেয়া নাপাব আৰু মই ভাবোঁ আপোনালোকে হয়তো বুজি পাইছে আৰু কম বাৰু আপোনালোকক কেইদিনমান পিছত এইকেইদিন কিয় ভিডিঅ' বনাব পৰা নাই আজি হৈছে সপ্তমী আৰু মোৰ ফালৰ পৰা আপোনালোক সকলোৰে ঢেকিল পূজালে বহুত বহুত বেছি শুভেচ্ছা আপোনালোকে পূজাত বহুত বেছি ফূৰ্তি কৰক আৰু ঘূৰক ফুৰক কিন্তু সকলোৰে কিন্তু এটা কথা পাহৰি নাযাব কোভিড প্ৰটোকলৰ কথা কোভিড প্ৰটোকল মানি চলিব আৰু ছোৱালীসকলেতো ইমান বেছি ষ্টাইল কৰি যাব মাস্ক পিন্ধিবটো কোনেও ভাল নাপাব কিন্তু বহুত বেছি যেতিয়া ভিৰত যায় তেতিয়াহ'লে মাস্কখন পিন্ধি যাব কাৰণ নিজক বচাবৰ কাৰণে মাস্কখন পিন্ধি যাব কাৰণ পূজাৰ পিছত যাতে আৰু বেমাৰত পৰিব লগা নহয় আৰু সকলোৱেতো জানেই এইবোৰ কথা কিনো ক'ম আৰু এতিয়া আহোঁ আচল কথাটোলৈ আৰু এতিয়াতো মোক বহুতে সুধি আছে বা কাপোৰ ল'লা নে নাই ক'ত পূজা চাবা কিমান কি মানে প্ৰশ্ন কেতিয়াবা কিছুমানক কওঁ লৈছোঁ কিছুমানক কওঁ নাই লোৱা যাম নাযাওঁ মানে কি ক'ম আৰু সেই ভাবি আজি ভিডিঅ'টো বনালোঁ আৰু দুবছৰৰ পৰা ভিডিঅ' কৰি আছোঁ কিন্তু এইটো কথা মই কোনোদিন আপোনালোকৰ ওচৰত কোৱা নাছিলোঁ আৰু ভবা নাছিলোঁ আপোনালোকক ক'ব লাগিব বা তেনেকৈ ভবা নাছিলোঁ আৰু এতিয়া ভাবিছোঁ আপোনালোকেতো মোক ইমান বেছি মানে ভাল পায় বা নিজৰ বুলি ভাবে সেয়ে ভাবিলোঁ মোৰ এইটো কোৱা দায়িত্ব হয় আৰু আপোনালোকৰ পৰানো কি লুকাম আৰু তেনেকুৱা কথা আৰু আপোনালোক আগৰ পৰাও মানে আপোনালোকৰ বহুতেই সোধে যে বা পূজাত কি ল'লা বা ক'ত পূজা চাব গ'লা বা ব্লগ নেদেখিলোঁ দেখোন ইয়াৰ আগত মই তেনেকৈ পাইছিলোঁ তাৰপিছত এইবাৰো মোক সুধিছে কিছুমানে যে বা ব্লগ ক'ত বনাবা ক'ত পূজা চাব যাবা ক'ত পূজা চাব যাবা এনেকৈ বহুতেই সুধি আছে আৰু সেয়ে ভাবিলোঁ আজি ভিডিঅ'টোত মই আপোনালোকক সকলোবোৰ কথা কৈ দিওঁ আৰু সেই ভাবিয়ে ভিডিঅ'টো বনাইছোঁ মানে বনাওঁ নবনাওঁ এনেকৈ ভাবিয়ে ভিডিঅ'টো বনালোঁ আৰু মানে মই হঠাৎ আজি কিছুমানৰ কমেণ্ট পাই কিনে মেছেজ পাই ভাবিলোঁ ভিডিঅ'টো বনাই দিওঁ আৰু ক'ৰ পৰা কি আৰম্ভ কৰি মই একো বুজি পোৱা নাই কি ক'ম আৰু সৰুৰ পৰা ইমানখিনি ডাঙৰ হ'লেও কিন্তু আজিলৈ মই পূজা চাব গৈ পোৱা নাই আৰু ভৱিষ্যতে কি হয় নাজানো কিন্তু এতিয়ালৈ পূজা চাব গৈ পোৱা নাই আৰু পূজাত কাপোৰ লোৱাৰ কথাটোও কৈ দিওঁ পূজাত কাপোৰ লোৱা তেনেকৈ নহয় মানে পূজা বুলি লোৱা নহয় কিন্তু এতিয়া বিগ বিলিয়ন ডেজ চলি আছে তেনেকৈ কিছুমান অফাৰত কাপোৰ পালোঁ ল'লোঁ তেনেকুৱা টাইপৰ মানে তেনেকৈ লওঁ আৰু ইয়াৰ আগতো মানে কেতিয়াবা যদি বন্ধ পাওঁ তেনেকৈ ল'লোঁ বা তেনেকৈ ইমান বেছি লোৱাও নহয় মানে পূজা বুলি লোৱা নহয় কিন্তু কেতিয়াবা এনেকৈ গ'লে পূজাৰ আগত ফুৰিব গ'লে তেনেকৈ লোৱা হয় মানে তেনেকুৱা আৰু পূজা বুলি তেনেকৈ মানে ইমান বেছি স্পেচিয়েলো নাই মানে যাব পূজা চাব নাযাওঁৱেই যিহেতু আৰু এইটো কথা মই আপোনালোকক ক'ব লাগে বুলি মানে ভবাই নাছিলোঁ আৰু আপোনালোকে ইমান বেছি সুধি থকাৰ কাৰণে আজি ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকৰ কথাখিনি ক'লোঁ আশা কৰোঁ আপোনালোকে বুজি পাব আৰু আপোনালোকৰ বহুতৰ প্ৰশ্ন হ'ব পাৰে যে বা আপোনাৰ যাব মন নাযায় নেকি তেনেকুৱা মোক মানে আগতে মোৰ বান্ধৱীবিলাকে সুধিছিলে আৰু বান্ধৱীবিলাকে মোক বহুত জোৰ কৰিছিলে স্কুলৰ তাৰপাছত স্কুলৰ পাছত কলেজৰ তেনেকৈ মানে বান্ধৱীবিলাকৰ লগত যাবৰ কাৰণে বহুত জোৰ কৰিছিলে কিন্তু মোৰ সৰুৰ পৰা নাযায় নাযায় মানে যাব মন নাযায় নাজানো এতিয়ালৈ যাব মন নাযায় কিন্তু ভৱিষ্যতে বা কি হয় নাজানো এতিয়ালৈ তেনেকৈ যোৱা নাই আৰু লগৰবোৰৰ লগতো তেনেকৈ মানে জোৰ কৰিলেও মন নাযায় তেনেকুৱা আৰু আপোনালোকে হয়তো বুজি পাইছে কথাখিনি ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকৰ কমেণ্টৰ মেছেজৰ সকলোৰে উত্তৰ আপোনালোকে পালে বুলি ভাবিলোঁ আৰু আজিৰ ভিডিঅ'টো বিশেষ দীঘলীয়াও কৰি নাথাকোঁ ইয়াতেই শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু আপোনালোকে জানিব খুজি থকা প্ৰশ্নটোৰ উত্তৰ পালে বুলিও ভাবিলোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব আৰু কোনেও যাতে একো বেয়াকৈ নকয় বা মই যে পূজা নাচালোঁ বুলিয়ে যে পূজা বেয়া পাওঁ তেনেকুৱা নহয় আকৌ আপোনালোকে তেনেকৈ বুলি ভাবি ভুল নাভাবিব আৰু আশা কৰোঁ আপোনালোকে বুজি পাব আৰু ইমান বেছি দীঘলীয়াও কৰি নাথাকিলোঁ